বছ ইমানেই লাগে। প্ৰেম বুলিবলৈ তুমি নিতৌ মোৰ চাৰ্টৰ বুটামবোৰ খুলি নিদিলেও হ'ব। অৱশ্যে ছিঙি যোৱা বুটামবোৰ কেৱল তুমিয়েই চিলাই দিব লাগিব। দায়িত্ব বুলিবলৈ তুমি মোৰ বাবে প্ৰতিদিনে ভাত নাৰান্ধিলেও হ'ব। অৱশ্যে মই যদি ভাত ৰান্ধো তুমি মোৰ কাষত ৰৈ শিকাই থাকিব লাগিব। মৰম বুলিবলৈ তুমি প্ৰতিদিনে মোক যৌনতাৰ আশ্ৰয় নিদিলেও হ'ব। অৱশ্যে নিশাৰ গভীৰ টোপনিৰ বাবে তুমি মোৰ বুকুত মূৰ গুজি শুব লাগিব। সঁহাৰি বুলিবলৈ তুমি মোৰ কিবা কামত সমানে হাত নিদিলেও হ'ব। অৱশ্যে মই ভাগৰি পৰিলে তুমি লিহিৰি আঙুলিৰে অকণমান মোৰ মূৰত পিটিকি দিব লাগিব। চিন্তা বুলিবলৈ তুমি মোৰ বাবে উজাগৰে অথবা লঘোণে নাথাকিলেও হ'ব। অৱশ্যে মই কাষত নাথাকিলে তুমি ফোন কৰি এষাৰি মৰমৰ মাত দিব লাগিব। খং বুলিবলৈ তুমি প্ৰতিদিনে মোক গালি নিদিলেও হ'ব। অৱশ্যে মোৰ যিটো কাম তুমি বেয়া পোৱা সেই কাম যাতে মই বাৰে বাৰে নকৰোঁ সেই এবাৰ মাত্ৰ মোক কৈ দিব লাগিব। অভিমান বুলিবলৈ তুমি মুখখন ফুলাই বহি নাথাকিলেও হ'ব। অৱশ্যে মই যাতে মৰমত অভিমানবোৰ ভাঙি দিব পাৰোঁ তাৰ বাবে এবাৰ মোৰ দুচকুলৈ চাই দিব লাগিব। বিশ্বাস বুলিবলৈ তুমি মোক বাৰে বাৰে ভাল পাওঁ বুলি নকলেও হ'ব। অৱশ্যে মাজে মাজে কাষলৈ আহি এটি দুটি ওঠৰ পৰশ দিব লাগিব। সম্পৰ্ক বুলিবলৈ তুমি মোৰ নামৰ সেন্দুৰখন কপালত নললেও হ'ব। অৱশ্যে মোৰ ভুলবোৰক ক্ষমা কৰি মোক তোমাৰ হৃদয়ত সদায় ঠাই দিব লাগিব। প্ৰশংসা বুলিবলৈ তুমি এই কবিতাৰ উত্তৰত মোৰ বাবে বিশেষ একো শব্দ নিলিখিলেও হ'ব। অৱশ্যে কবিতাৰ প্ৰতিটো কথা তুমি প্ৰতিক্ষণ মনত ৰাখিব লাগিব।